ৱেলকাম বেক টু মাই ইউটিউব চেনেল। গৰম কেনেকুৱা আছে আপোনালোকৰ? কাৰেণ্ট নাই, বিচনীলৈ বিচি থাকিবলগীয়া হৈছে। আৰু মই নতুনকৈ বেলেগ অন্য খণ্ড এটা বনাবলৈ লৈছোঁ। এতিয়া শাহু বোৱাৰী খণ্ড প্ৰথম খণ্ড দেখা পালেই আপোনালোকে, আৰু দ্বিতীয় খণ্ড দেখুৱাম আপোনালোকক। দেখুৱাইছোঁ ব'লক। তাৰমানে গোটেই হাবিয়ে বনে, তাৰমানে ভিতৰত বা কি হৈ আছে ঠিক নাই দেই। মকৰা জালে গোটেইখন দেখোন বোৱাৰীজনী কি কৰি আছে নো? মই কাবালত কথাই পাতি আছে নেকি? তাৰমানে আগৰ পৰ লগত তাৰমানে এৰিব হোৱাই নাই। বৃদ্ধাশ্ৰমত গোটেই আ অলংকাৰখন গোটেইখনতো লগাই থৈ দিছে। মই বিকি দিয়া নাই, পিন্ধিলো মানুহজনী মৰিবলৈ নেপালোৱে, জীয়াই জীয়াই গোটেই কাঢ়ি লৈ ল'লি আৰু। হা, আহিয়ে ইমানখিনি ক'বলৈ ধৰিছে। মই বিকি দিয়া নাই নহয়, ঘৰৰ বস্তু ঘৰতে পিন্ধি আছো, কিবা বোৱাৰীহে মই। মোকতো তই কমকৈ সুধি ল'ব লাগিছিলে। চাই থাকিলে মোক ভিতৰলৈ মাতি নিবি তই? যিহে পেক পেকনি দিছে, মই কি ক'ম আৰু, নিজে সোমাওক যাওক। খেতিটো উলিয়াই পঠিয়াইছিলিয়ে, আহিছো যে গৈছিলে, আকৌ আহিছে কেলে? তেতিয়াহ'লে নিজৰ ঘৰলৈ নাহো, ক'লৈ যাম? হা, বৌ ভিতৰলৈ এজনী আকৌ আহিলে। কি কৈ থৈছ এয়া ঘৰত? হা, গোটেইখন মকৰাজনে পুৰা এই টুকুলকে থৈ থাকে যা মোৰ বিচনা। দিম বাৰু। আমি খেদা নাই দেই, কিন্তু আপুনি নিজে গৈছে তালে। নাই খেদা, লগাই লগাই খেদি নাই খেদা হ'ব। আপুনি নিজৰ পিতেকক লগাই থাকে কাজিয়া লাগিবলৈ, দেখি পাই নাথাকিবি, চাহ পানী আন খেদা। সেইটো কাৰণে ওলাই গৈছিলো। ভাল হওক, প্ৰথমে পানীকে খাই লওক মকত। কণী তাৰমানে দিম দেই, মই কণী পকাইছোঁ। তাৰপিছত মাছ এপিচ দিয়ে, দুপিচো দিয়ে, মাংস দিয়ে, ছাগলী মাংস, ব্ৰইলাৰ, এই চব দিয়ে। তাৰমানে নিজৰ ইচ্ছা কি খাওঁ একদম। নহ'লে কেলে আহিলেনো আকৌ? থাকিব লাগিছিলে আকৌ মোৰ লগত, বৰ কাজিয়া কৰি গৈছিলে নহয়। সেয়াহে বোৱাৰীয়ে সেদেহে কৰো, তেওঁ যে ক'ব পাৰে মাছ যে ঘূৰি আহিছে তেনেকুৱা নাইও। সেইটো কাৰণে বোৱাৰীৰ লগত কাজিয়া কৰিব নালাগে তেনেকৈ। এতিয়া আপুনি আকৌ ঘূৰি আহিবলগীয়া হ'ব দে, মোৰ লগতে খাব লাগে। দুটা তুলিছ নহয়, ভাবিছোঁ তোকো যদি নহয় নহয় সময়তে দেখা যায়। মোৰ তেনেকৈহে জ্বৰ হৈছে, মোৰ বোৱাৰী বেলেগ হোৱা বেলেগ হোৱা। মই ভাবিছিলোঁ যেতিয়া তই গললৈ জঁপিয়ালি নহয়, এতিয়াহে গম পাইছোঁ কেনেকুৱা বোৱাৰী তোৰ, তয়ো তেনেকুৱাই পাবি। এইটো ল'ৰা দেখিছ উৎপতীয়া কেনেকুৱা? এইটো সৰুতে হ'ব সেইটো কাৰণে ভাল হওক বেয়া হওক ইয়াতে থাকিব আৰু। ল'ৰা বুলি কৰিব নালাগে, মানুহে হাঁহিব। মই নেযাওঁ আৰু, আপোনালোকৰো বোৱাই নেযাওঁ আৰু। যেনেকুৱা গতি মানুহে ইমান হাঁহে, এফালে ল'ৰাটোৱে কি কয় বুলি সোধে, মই বোলো চাকৰি কৰে, চাকৰি থাকোঁতেনো আপোনাক খেদিছেনে বোলে। সেয়াহে মোৰ লাজ পাওঁ, ওলালে নিদিলে সেইকাৰণে বোৱাৰী আজিৰ পৰা এইখিনি কাম নকৰোঁ আৰু। নকৰোঁ, বুজিলি?